যিটো কথা ঘৰৰ ভিতৰত মীমাংসা কৰিব পাৰি সেইটো কথা যেতিয়া ঘৰৰ বাহিৰ পালেগৈ এতিয়া সকলো হেৰুৱাবলৈ সাজু হৈ থাক। আরে তাই কেতিয়া মই ক'ৰ পৰা উলিয়াই দিম? আপোনালোকে কিবা এটা ভাবি ল'লে নহ'ব নহয়। কি কৰে সেইটো আপোনালোকৰ কথা, আমাৰ যি ক'ব লগা আছিল কৈ দিলোঁ। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত।